নমস্কাৰ, মই ডাইটিচিয়ান ঋতুমণি। আমি সকলোৱে কিবা না কিবা মেডিচিন খাই আছোঁ। আজি মই আপোনাক পাইনাপল বা আনাৰসৰ বিষয়ে ক'ম, যিটো আমাৰ লোকেল ছিজনেল আৰু আমি বহুত আগৰ পৰাই পাইনাপল খাই আছোঁ বা আনাৰস খাই আছোঁ। কেনেকৈ আপোনালোকে নিজৰ মেডিচিনবিলাক ৰিপ্লেচ কৰি পাইনাপল যদি ৰেগুলাৰ খায়, তেন্তে আপোনাৰ মেডিচিন ড'জো কমি যাব পাৰে আৰু আপোনাৰ যিবিলাক প্ৰব্লেম আছে সেইবিলাকো কমিব পাৰে। বিশেষকৈ পাইনাপল বা আনাৰসত এণ্টি ইনফ্লেমেটৰী প্ৰপাৰ্টিছ আছে। এণ্টি ইনফ্লেমেটৰী প্ৰপাৰ্টিছে আৰ্থৰাইটিছৰ নিচিনা প্ৰব্লেম, গাউটৰ নিচিনা প্ৰব্লেম, য'ত আপোনাৰ স্ৱেলিং হয় বা আপোনাৰ বিষ হয়, তেনে প্ৰব্লেমত কিন্তু এই আপোনাক বহুত আৰাম দিব পাৰে যদি আপোনালোকে ৰেগুলাৰ গ্ৰহণ কৰে। কিন্তু পাইনাপল খোৱাৰ এটা নিয়ম আছে, আপোনালোকে বহুত ধ্যান দি তেনেকৈ খাব লাগিব, তেতিয়াহে আপোনালোকে ইয়াৰ সম্পূৰ্ণ বেনিফিট পাব। কি হয় সেইটো নিয়ম মই লাষ্টত শ্বেয়াৰ কৰিম, বাট মই ক'ব খুজিছোঁ যে আপোনালোকক ই গাউট বা ইউৰিক এচিড হাই হোৱা, য'ত বিষায়, গাঁঠিবিলাক বিষায়, বা আমাৰ আৰ্থৰাইটিছৰ নিচিনা প্ৰব্লেম, ৰিউমেটইড আৰ্থৰাইটিছ বা অষ্টিঅ'আৰ্থৰাইটিছৰ নিচিনা প্ৰব্লেমতো ইয়াক বহুত হেল্প। চাইনাছৰ নিচিনা প্ৰব্লেমত য'ত মেডিচিন খাই থাকিব লগা হয়, য'ত ইমান প্ৰব্লেম হয়, তাতে কিন্তু আমাৰ পাইনাপলে বহুত হেল্প কৰিব। পাইনাপলে আমাৰ হজম শক্তিটো বঢ়োৱাটো বহুত সহায় কৰে, বিশেষকৈ প্ৰটিন ব্ৰেকডাউনত বহুত হেল্প কৰে। যদি আপোনাৰ হজম শক্তি কম আছে, যদি আপোনাৰ কিবা খালেই গেছ হয়, পেট ফুলি যায় বা খাবলৈও বা মন নাযায়, এইটোও এটা হজম শক্তি কম থকাৰ এটা চাইন। যদি আপোনাৰ খাবও মন নাযায়, তেনে ক্ষেত্ৰতো আপোনাক কিন্তু পাইনাপল বা আনাৰসে বহুত হেল্প কৰিব পাৰে। আনাৰসটো ইমান গুণী কেনেকৈ হ'ল জানে? আনাৰসত এটা গ্ৰুপ অফ এনজাইম আছে, যাক ব্ৰমলিন বুলি কোৱা হয়। এই গ্ৰুপ অফ এনজাইমে কি কৰে, আমাৰ ইনফ্লেমেশ্যন কমায়, বডি যিবিলাক স্ৱেলিং, বিষ এইবিলাক কমায়, আৰু এই ডাইজেষ্টিভ হেল্থৰ কাৰণে খুব ভাল। যদি আপুনি প্ৰটিনো বেছি লয়, যদি আপুনি মাছ মাংস বহুত বেছিকৈ খায়, বা আপুনি যদি প্ৰটিন ছাপ্লিমেণ্টতো আছে, তেন্তে আপুনি অলপমান ব্লটিং, গেছ ফিল কৰিব পাৰে, তেনে ক্ষেত্ৰতো আপোনাক পাইনাপল বা আনাৰসে বহুত হেল্প কৰিব পাৰে। আমি সকলোৱে গম পাওঁ যে আমাৰ বেছিভাগ মহিলাই আইৰণ ডেফিচিয়েঞ্চি হয়, এনিমিয়াটো আইৰণ ডেফিচিয়েঞ্চি এনিমিয়া হয়। এতিয়া ব্লাডত আইৰণ এবজৰ্ব হ'বলৈ কিছুমান ভিটামিনৰ ৰোল বহুত বেছি, তাৰে মাজত এটা হ'ল ভিটামিন চি। ভিটামিন চি পাইনাপল বা আনাৰসত বহুত পৰিমাণে থাকে। সেইকাৰণে আপুনি যিমানখিনি ধৰক নন হিম আইৰণ খাই আছে, প্লাণ্ট চ'ৰ্চৰ পৰা যিখিনি আইৰণ খাই আছে, সেইখিনি যাতে আপোনাৰ বডিয়ে সম্পূৰ্ণভাৱে ল'ব পাৰে, তাৰ কাৰণে আপোনাক এই আনাৰস বা পাইনাপলে বহুত হেল্প কৰে। ইয়াৰ বাহিৰেও আনাৰসত পাৱাৰফুল এণ্টি অক্সিডেণ্ট আছে। পাৱাৰফুল এণ্টি অক্সিডেণ্টে আমাৰ বডিক পৰা যিবিলাক ফ্ৰী ৰেডিকেলছ আছে, বেয়া বস্তু আছে, সেইবিলাক ওলাই লৈ যোৱাত বহুত হেল্প কৰে। আনাৰসে আপোনাক থাইৰইড ফাংচন ৰেগুলেট কৰাতো বহুত হেল্প কৰিব। ইয়াৰ বাহিৰেও যদি আপোনালোকৰ ঘৰত সৰু সৰু ল'ৰা ছোৱালী আছে, তেওঁলোকক পাইনাপল বা আনাৰস ৰেগুলাৰলি খুৱাব। ৰেগুলাৰলি মানে 2-3 দিন সপ্তাহত। তেন্তে কি হ'ব, তেওঁলোকৰ যিটো ব্ৰেইন ফাংচন সেইটো বহুত ভালকৈ এনহেঞ্চ হ'ব। আনাৰসৰ পৰা সম্পূৰ্ণ বেনিফিট খাবলৈ ইয়াক এক নিয়মত খাব লাগিব। কেনেকৈ খাব লাগিব? প্ৰথম কথা হ'ল, এইবিলাক যিবিলাক কলা কলা বস্তু আছে, সেইবিলাক ভালকৈ আঁতৰাই ল'ব লাগিব। যেতিয়া পাইনাপল বা আনাৰস কাটা হয়, এইবিলাক যিবিলাক কলা কলা ইয়াতে বস্তুবিলাক থাকে, সেইটো চকু নিচিনা, সেইটো কাটি ল'ব আপোনালোকে। সেইটো কাটাটো খুবেই দৰকাৰী হয়। তাতকৈও ইম্পৰ্টেণ্ট হয়, পাইনাপল বা আনাৰস কেতিয়া খাই আছে, আপোনালোকে চেষ্টা কৰিব যে দুটা মিলৰ মাজত খাওক, ভাতৰ একদম আশে পাশে নাখাব। ৰাতিপুৱা বা দুপৰীয়াৰ মাজত আপোনালোকে মিড মৰ্ণিঙত খাব পাৰে, বা লাঞ্চ কৰি আছে, ডিনাৰ কৰি আছে, তাৰ মাজত খাব পাৰে। তেনে কৰিলেহে আপোনালোকে পাইনাপলৰ পৰা বা আনাৰসৰ পৰা সম্পূৰ্ণ আমাৰ থলুৱা খাদ্য বস্তুৰ বহুত বেছি বেনিফিটছ আছে। আপোনালোকে কিৱি, ড্ৰেগন ফ্ৰুট, বেৰিজ এইবিলাকৰ পিছফালে যাব নালাগে। আমাৰ লোকেল ফলবিলাকে যদি আপোনালোকে ৰেগুলাৰ খাব ধৰে ন, ইয়ে আপোনাক মেডিচিন হিচাপে কাম কৰিব। সেইকাৰণে বেছি মেডিচিনত গুৰুত্ব নিদিব। অকল বেমাৰ হ'লে ফল খোৱাৰ যিটো নিয়ম আছে, সেইটো গুচাব লাগিব, আৰু ৰেগুলাৰলি এনেও ফল খোৱা হেবিট কৰিব লাগিব, আৰু টাইমিংটো মেইনটেইন কৰিব, যাতে সম্পূৰ্ণ বেনিফিট পায়। এনেকুৱা ভিডিঅ'জ ভাল পালে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিব পাৰে, বেল আইকনটো প্ৰেছ কৰি থ'ব পাৰে। আপোনালোকৰ এটা ছাবস্ক্ৰাইব মোৰ কাৰণে বহুত বহুত ডাঙৰ কথা। সেইকাৰণে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, আৰু ভিডিঅ'বিলাক সম্পূৰ্ণ চাব, যাতে আপোনালোকে আধা আধুৰা ইনফৰমেশ্যন লৈ নাযায় আৰু ভালকৈ এইখিনি ফ'ল' কৰিব পাৰে। আকৌ লগ পাম নতুন এটা ভিডিঅ' লৈ। তেতিয়ালৈকে নিজৰ ধ্যান ৰাখিব। তেতিয়ালৈকে ইট লোকেল, ইট ছিজনেল, ষ্টে এক্টিভ আৰু শান্তি।